Welcome back to my YouTube channel BODOSA Production. মই BODOSA Production আজি আৰু এটা নতুন কন্টেন্ট লৈ আপোনালোকৰ লগত ওচৰত আহিছো। আপোনালোকে চাই থাকিব মই আজি এটা মলডৰ পৰা কিনি আনিছো ইন্ডাকশনৰ এটা পেন এটো আনবক্সিং কৰিবলৈ যাই আছো আপোনালোকে চাই থাকিব। এয়া সক ডিপ ফ্ৰাই পেন 3.75 লিটাৰ এয়া সক Futura এইটো মই আনবক্সিং কৰিবলৈ যাই আছো আপোনালোকে চাই থাকিব লগতে আৰু এটা ইয়াত আছে আৰু এই দুটা প্ৰডাক্ট মই আজি আপোনালোকৰ ওচৰত আনবক্সিং কৰিম পোন প্ৰথমে আনবক্সিং কৰো Futurar হাৰ্ড এনডাইজড ডিপ ফ্ৰাই পেন এইটো আনবক্সিং কৰো ভিডিওটো আৰম্ভ কৰিলো এইটো কাটিলো এইটো আৰু কি কেনেকৈ বান্ধিছে এইটো উলালো তাৰ পিছত এইটো এয়া সব কি আছে এয়া ইয়াৰ নথি পত্ৰসমূহ 5 বছৰৰ কাৰণে গ্যাৰান্টি মানে যিকোনো বেয়া হলে আৰু ধৰ আপুনি ভাঙি চিঙি যদি নিদিয়ে নৰমালি যদি বেয়া হয় 5 বছৰলৈ গ্যাৰান্টি দিছে এয়া সব ইয়াৰ কাগজ পত্ৰবোৰ ইয়াতে এয়া Futura এয়া আৰু ইয়াৰ মেন মেনুখন কেনেকৈ কি ইয়াতে আপুনি ব্যৱহাৰ কেনেকৈ কৰিব পাৰিব ইয়াতে গোটাই লিখা আছে মই মেনুখন পঢ়া নাই যদিও আহিছে সময় পোৱা নাই মাত্ৰ আনবক্সিং কৰিমহে যেহেতু ইয়াতে কেনেকৈ মই প্ৰেক্টিকেল মই চোৱা নাই লাইফত মই ইয়ে প্ৰথম এই ডিপ ফ্ৰাই ইনষ্ট্ৰাকচনেল মেনুৱেলটো উইথ 22 টেষ্টেড ৰেচিপিজ 22 প্ৰকাৰৰ মানে আপোনালোকে ইয়াতে বনাব পাৰিব খাদ্য সামগ্ৰীবোৰ কেনেকৈ আপোনালোকে চাই থাকিব আৰু আসল বস্তুটো মই আনবক্সিং কৰো এইটো কি আছে এইটো এই আছে এইটোৱে ইয়াতে লিখা আছে মই জুম কৰি আপোনালোকক দেখুৱাম এয়া সব 2210 টকা উইথ LID এইটো সহকাৰে 2210 টকা আৰু উইদাউট লিড বুলি কৈছে এইটো দোকানীয়ে কৈছে মোক এয়া লিড বুলি কৈছে উইথ লিড ষ্টেনলেছ লিড 2210 আৰু উইদাউট লিড 1820 টকা কিন্তু মই এই দুয়োটা প্ৰডাক্ট মই 15% কৈ ডিসকাউন্ট কৰি 1850 টকা মই ক্ৰয় কৰি আনিছো আজি আপোনালোকে চাই থাকিব এয়া সব অতিকৈ সুন্দৰ এয়া আজি ব্যৱহাৰ কৰিম ইয়াৰ লগত ছাগলী মাংস বনাই খাম আজি প্ৰথমবাৰৰ কাৰণে ইয়াৰ কাৰণে মই অহাকালি ৰাতিপুৱাৰ ভিডিওটো বনাব লাগিছিল পোহৰত কিন্তু এই ৰাতিতে বনাই আছো ভিডিওটো কাৰণটো এইটোৱে এতিয়া ৰাতি ছাগলী মাংস আনিছো খাহি ইয়াতে বনাম টেষ্ট কৰিম কেনে হয় যেহেতু 1850 টকা লৈছে মোৰ পইচা অথলে গৈছে না প্ৰকৃততে এইটো কামত আহিব চাও আজি ব্যৱহাৰ কৰি প্ৰথমবাৰৰ কাৰণে Futura পেন এয়া 3.75 লিটাৰটা মানে প্ৰায় 4 লিটাৰৰে মানে আমাৰ আৰু তিনিজন পৰিয়াল টেনচন নাই চলি যাব আৰু কোনেবা দুজন আহিলে ইয়াতে চলি যাব টেনচন নাই আৰু এটা কুকাৰ কিনিব লাগিব ভৱিষ্যতত ইন্ডাকশনৰ পইচাৰ অভাৱত আজি প্ৰথমবাৰৰ কাৰণে এইটো আনিছো এইটো সমাপ্ত কৰিলে মই এইখিনিতে খুব ধুনিয়া দেখাই পাই আছে মই ইন্ডাকশনৰ আনবক্সিং কৰিছিলো কুকটপ ইন্ডাকশনৰ কুকটপ মই আনবক্সিং কৰিছিলো আৰু ইন্ডাকশনৰ কাৰণে এইবোৰ ইউটেনসিল মানে এইবোৰ বাসনহে চলিব এয়া সব এনেকৈ তাৰ মানে এইটো সব মই কৈছিলো এয়া এইটো এনেকৈ সমান এই টলিটো সমান হ'ব লাগিব যদিহে ষ্টেনলেছ ষ্টিল তথাপিও চলিব ইন্ডাকশন কুকটপত এনেকৈ ষ্টেনলেছ ষ্টিল হ'ব লাগিব প্লাস এইটো সব এইটো ফ্লেট এই ফ্লেট হলে ইন্ডাকশনত চলিব কিন্তু এইটো যদি আপুনি এইটো নহয় যে সিলভাৰৰ মতলব সিলভাৰ মিন্স এলুমিনিয়ামৰ বাসনটো নহব এনেকৈ ষ্টেনলেছ ষ্টিলৰ টলিটো সমান ফ্লেট হ'ব লাগিব চলিব আৰু এয়া স্পেশালি ইন্ডাকশনৰ পেন ইয়াৰ কাৰণে দামটো বহুত বেছি 1850
সমাপ্ত কৰিছোঁ এইখিনিতে। আৰু লগত ক্ৰয় কৰি আনিছোঁ এয়া চেণ্ডেল ফ্লাইট। কিমান পিন্ধিম ভাল নালাগে, এযোৰ বেলেগ লৈ আহিছোঁ, এইটোকো মই আনবক্সিং কৰি দেখুৱাওঁ। দৰং ফুটৱেৰৰ পৰা, আপোনালোকে চবেই জানে মঙলদৈৰ দৰং ফুটৱেৰ বিখ্যাত। আমাৰ দৰঙৰ বহুত ধৰণৰ মানে ধুনীয়া ধুনীয়া চেণ্ডেল জোতা অনেক, মই কৈ নাথাকিলেও চলিব। যদিহে আপোনালোকে যোৱা নাই দৰং ফুটৱেৰৰ যাই ফালে আপোনাৰ মনৰ পচন্দৰ যিকোনো চেণ্ডেল জোতা ক্ৰয় কৰিব পাৰিব। আৰু ময়ো এয়া এযোৰ লৈ আহিছোঁ, এয়া চাওক স্লাইডাৰ্ছ স্প্লিছ স্প্লাছ উইথ কুল এণ্ড কমফৰ্টেবল স্লাইডাৰ্ছ। এইটো মানে দোকানীয়ে কৈছে যে এয়া 1 বছৰ পিন্ধক, যদি অসুবিধা হয় ঘূৰাই আনিব বুলি কৈছে। যিহেতু এইটো অন্য চেণ্ডেলবোৰ চাওক মোৰ তাত আছে, আৰু মই তেনেকুৱাই চেণ্ডেল, মই এইটো কি কয় ফেঞ্চি বুলি কয় নেকি মই নাজানো দেই ভালকৈ। এনেকুৱা থকাটো ফেঞ্চি নে কি কয় মই নাজানো। মই এনেকুৱা চেণ্ডেলটো মই ব্যৱহাৰ কৰি ভাল পাওঁ, বহুত কৰিছোঁ। কিন্তু ফ্লাইটতটো মই ভাল নাপাওঁ, ফ্লাইটত উঠি যায় ভাল নালাগে। এয়া হ'ল স্লাইডাৰ্ছৰ ৱেলকাম কোম্পানীৰ স্লাইডাৰ্ছ, বঢ়িয়া বুলি কৈছে দোকানীয়ে। আনিছোঁ 330 টকা দি পেলাই দৰং ফুটৱেৰৰ পৰা মঙলদৈ টাউনত। আৰু এয়া আঠাটো যথেষ্ট টান, এয়া নুখুলিব যেন লাগিছে। এয়া চাওক, বেছি দীঘলীয়া নকৰি এই আনবক্সিঙৰ এই ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিলোঁ। শেষলৈ চোৱাৰ কাৰণে ধন্যবাদ।